আপুনি যদি এজন ঘোঁৰা হয় তেনেক্ষেত্ৰত আপোনাৰ বাবে নতুন এটা নিয়ম ওলাইছে। কি নিয়ম ওলাইছে আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। ইয়াৰ লগতে আপুনি যদি অলৰেডি ভোটাৰ আই ডিতে আধাৰ কাৰ্ডখন লিংক কৰোৱাইছে তেনেক্ষেত্ৰত আপুনি কেনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ ভোটাৰ আই ডিতে আধাৰ কাৰ্ডখন লিংক হৈছে নে নাই, এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। ইয়াৰ লগতে বহুত সংখ্যক ফ্ৰেণ্ডে এটা প্ৰশ্ন কৰিছে, সেইটো হ'ল যে ভোটাৰ আই ডিতে আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ কিমান, সেই বিষয়ে জানিব বিচাৰিছে। তো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে সকলোকেইটা বিষয়বস্তু জানিব পাৰিব। আপোনালোকে যে কি কৰিব, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে এবাৰ চাই ল'ব। আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই এটা কথা আপোনালোকক ক'ব বিচাৰোঁ, ফাৰ্ষ্ট টাইম আপুনি ভিডিঅ'টো এবাৰ ভালকৈ চাওক। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেনেক্ষেত্ৰত এটা লাইক কৰিব, লগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদি আপুনি এই ভিডিঅ'টো ফেচবুকত চাই আছে, আপুনি বেছি বেছিকৈ আপোনাৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিয়ক, যাতে আপোনাৰ ফ্ৰেণ্ডসকলে এই বিষয়ে জানিব পাৰে আৰু আপোনাৰ ফ্ৰেণ্ডজনক এই কামসমূহ অতি সহজতে কৰিব পাৰে। তো আৰু এটা বিষয় মই আপোনালোকক মানে এই ভিডিঅ'টোৰ জৰিয়তে জনাব বিচাৰোঁ, যদি আপুনি আইফোনৰ আই ডি ল'ব বিচাৰিছিল বা মোক মেছেজ কৰিছিল বা ইমেইল কৰিছিল, মই কিন্তু বহুত বেছি ৰেছপন্স কৰিব পৰা নাই, কিছুসংখ্যকৰ লগত মই ৰেছপন্স কৰিছোঁ। সেয়েহে মই নতুনকৈ এটা ভিডিঅ' আপলোড কৰিছোঁ মোৰ নতুন এটা চেনেলত, আপোনালোকে সেই ভিডিঅ'টো চাওক। এণ্ড আপোনালোকে তাতে এটা ফোন নম্বৰ পাব, হোৱাটছআপ নম্বৰ পাব, আপোনালোকে সেই হোৱাটছআপ নম্বৰত যোগাযোগ কৰিলে কি হ'ব, আপুনি ডাইৰেক্ট সেইজন ব্যক্তিৰ লগত কথা পাতিব পাৰিব যিজন ব্যক্তিয়ে নেকি আপোনালোকক আয়ুষ্মান কাৰ্ডটো দিব। চাওক, মই মাজৰ পৰা ইমান টেনশ্যন ল'ব নোৱাৰোঁ, মই সিহঁতৰ লগত কথা পাতিছোঁ যে আপোনালোকক মই কি কৰিম, ফ্ৰীত আই ডি দিম। আপোনালোকে জাষ্ট ক'ব যে মই অমুকৰ পৰা অৰ্থাৎ আছাম টেক হেল্থৰ চেনেলৰ ভিডিঅ' চাই আপোনালোকৰ লগত যোগাযোগ কৰিছোঁ, গতিকে মোৰ আই ডিটো লাগে। তো আপোনালোকে তেনেকুৱাকৈ ক'লে আপোনাক ফ্ৰীত আই ডিটো বনাই দিব। তো আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈ। তো প্ৰথমতে আমি জানিম যে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক হৈছে নে নাই কেনেকৈ চেক কৰিব পাৰি, বোলক মোবাইললৈ লৈ। যদি আপুনি ইতিমধ্যে আপোনাৰ ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাইছে তেনেক্ষেত্ৰত আপুনি কি কৰিব, এই যিটো এন বি এছ পিৰ অফিচিয়েল ৱেবছাইট, এই ৱেবছাইটলৈ আহি যাব। ইয়াতে অহাৰ পিছত আপোনালোকৰ বাবে কি নতুন আপডেট ওলাইছে আপোনালোকে জানিব পাৰিব। আপোনালোকে জাষ্ট কি কৰিব, স্ক্ৰল ডাউন হৈ আহিব, স্ক্ৰল ডাউন হৈ আহি আপোনালোকে দেখিবলৈ আছে টেক ষ্টেটাছ, আপোনালোকে এইটো অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাব ৰেফাৰেন্স আই ডি, এণ্ড আপোনালোকে ইয়াতে চাওক ছিলেক্ট ষ্টেট। তো ইয়াতে কিন্তু ষ্টেটটো ছিলেক্ট কৰিবলৈ দিছে, আগতে কিন্তু এই যিটো ছিলেক্ট ষ্টেট এই অপশ্যনটো নাছিল, জাষ্ট আপোনালোকে ৰেফাৰেঞ্চ নাম্বাৰ বহাই টেক ষ্টেটাছ অপশ্যনত ক্লিক কৰিলে আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিছিল। তো নতুনকৈ যিটো আপডেট ওলাইছে এইটো হ'ল আপোনালোকে এতিয়া ষ্টেটটো ছিলেক্ট কৰিব লাগিব। তো মই ইয়াতে ৰেফাৰেঞ্চ নাম্বাৰ বহাই আপোনালোকক টেক ষ্টেটাছত ক্লিক কৰি চেক কৰি দেখুৱাই আছোঁ। যেই নহওক ফ্ৰেণ্ডসকল, মই ইয়াতে চাওক মোৰ ৰেফাৰেঞ্চ নাম্বাৰটো বহাই দিছোঁ, মই ষ্টেটটো ছিলেক্ট কৰিছোঁ। এতিয়া মই কি কৰিম, টেক ষ্টেটাছ অপশ্যনত ক্লিক কৰিম। ষ্টেটাছ অপশ্যনত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ এনেকুৱাকৈ একচেপ্ট হৈছে। যদি আপোনাৰ একচেপ্ট বুলি শ্ব' কৰে তেনেক্ষেত্ৰত আপুনি ভাবো যে আপোনাৰ ভোটাৰ আই ডিতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক হৈ গৈছে। আপুনি ছাবমিট কৰা ডেটটো শ্ব' কৰিব, লগতে আপোনাৰ একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে সেইটো কিন্তু ইয়াতে শ্ব' কৰিব। গতিকে আপোনালোকে অতি সহজতে এনেকৈ চেক কৰিব পাৰিব যে আপোনাৰ ভোটাৰ আই ডিতে আধাৰ কাৰ্ডখন লিংক হৈছে নে নাই, আৰু আপোনালোকৰ ভোটাৰ আই ডিতে আধাৰ কাৰ্ড লিংক হৈছে নে নাই নিশ্চয় কমেণ্টত জনাব। তো ভেনেকল, আশা কৰিছোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ডখন কেনেকৈ চেক কৰিব পাৰি, আপোনালোকে নিশ্চয় জানিব পাৰিলে। তো নতুন যিটো আপডেট, সেই আপডেটটো হ'ল আপোনালোকে নিশ্চয় দেখিব পাৰিছে যেতিয়া নেকি ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক হৈছে নে নাই ষ্টেটাছটো যেতিয়া চেক কৰা যায়। প্ৰথমত কি আছিল, জাষ্ট আপোনালোকে ৰেফাৰেঞ্চ নাম্বাৰ বহাই জাষ্ট মানে টেক ষ্টেটাছ অপশ্যনত ক্লিক কৰাৰ লগে লগে ডিটেইলছ ওলাইছিল। বৰ্তমান যিটো আপডেট হৈছে সেইটো হ'ল যে আপোনালোকে তাতে কিন্তু ষ্টেটটো ছিলেক্ট কৰিব লাগে, এইটো হ'ল নতুন আপডেট। ইয়াৰ লগতে যিসকল নেকি প্ৰশ্ন কৰি আছে যে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ কিমান, তো সেইসকলক ক'ব বিচাৰোঁ যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ তৰফৰ পৰা কিন্তু এতিয়ালৈকে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখটো ঘোষণা কৰা নাই। গতিকে আপোনালোকে টেনশ্যন ল'ব নালাগে, আপোনালোকে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰি থাকক। এইখিনিতে আৰু এটা কথা, যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেনেক্ষেত্ৰত আপোনালোকে ভোটাৰ আই ডিৰ সৈতে আধাৰ কাৰ্ড মানে কেনেকৈ লিংক কৰিব বা সেইসকলে কি কৰিব লাগিব, এই বিষয়ে যদি আপোনালোকৰ ভিডিঅ' লাগে নিশ্চয় কমেণ্টত জনাব, মই তেনেকুৱা এটা ভিডিঅ' লৈ আহিম যিসকলৰ নেকি আধাৰ কাৰ্ড নাই সেইসকল ব্যক্তিয়ে কি কৰিব লাগিব। তো আজিৰ ভিডিঅ' ইমানে, আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পালে। যদি ভাল পালে লাইক এটা কৰিবই আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' মোক পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।